মৰ্যত নামিল মহিষ মৰ্দিনী, আৰম্ভ হল শাৰদীয় দুৰ্গোৎসৱৰ নৱৰূপত আৰাধনা দেৱী দুৰ্গাক। শুকুলা মেঘ, নৈ পাৰৰ কহুৱা আৰু আমূলমূল শেৱালিৰ সুবাসৰ লগতে আহিছে শৰত। শাৰদীয় বতৰালৈ আহিল দুৰ্গা পূজাও। পূজালৈ মাজত মাথো কেইটামান দিন। ৰাজ্যৰ চৌদিশে এতিয়া দেখিবলৈ পোৱা গৈছে দুৰ্গা পূজাৰ আয়োজন। আশা কৰিছোঁ যে যোৱাবাৰতো পূজা হোৱাই নাছিল এটাও, এইবাৰ যি হওক অলপ এই চৰকাৰে দিছে পূজা কৰাৰ হেৰিটো ৰেচিপিটো, গতিকে অলপ হৈ আছে, পূজা হ'ব এইবাৰ, ভালেই হ'ব। কোভিড পৰিস্থিতিৰ বাবে দুৰ্গা পূজা উদযাপনৰ ক্ষেত্ৰত নীতি নিৰ্দেশনা জাৰি কৰা হৈছে যদিও তাৰ মাজতেই চলিছে পূজাৰ ব্যাপক আয়োজন। কমলপুৰ, গোৱালপাৰা, গহপুৰ, কোকৰাঝাৰ, মৰাণত দেখা গ'ল পূজাৰ বিশেষ প্ৰস্তুতি। দুৰ্গাৰ মৃন্ময় মূৰ্তিত শেষ পৰশ দিছে শিল্পীসকলে। চৰকাৰী নিৰ্দেশনা অনুসৰি পূজা আয়োজনৰ বাবে সাজু হৈছে আয়োজক সমিতিও। আজিৰ পৰা আমাৰ নৱৰাত্ৰ পূজা আৰম্ভ হ'ব। যিহেতুকে ধাৰাত মাৰ আগমন হয় নটা ৰূপত, যে প্ৰত্যেকদিনে বেলেগ বেলেগ ৰূপৰ পূজা হ'ব। আজি মাতাৰ শৈলপত্ৰী ৰূপৰ যিটো পূজা সেইটো হৈ আছে, কালি ঠিক তেনেকৈ ধৰক ব্ৰহ্মচাৰিণী বুলি হ'ব। ঢেকীয়াজুলি, যোগীখোপা, সৰ্থেবাৰী, ওদালগুৰি, কৰিমগঞ্জ আৰু ধেমাজিতো দেখা পোৱা গৈছে একেই পৰিৱেশ। মহিষ মৰ্দিনীক আৰাধনাৰ বাবে সাজু হৈছে ভক্তপ্ৰাণ ৰাইজ। নলবাৰীৰ ঐতিহাসিক বিলবেশ্বৰ দেৱালয়ত শৈলীপুত্ৰীৰ ৰূপত আজি পূজা অৰ্চনা কৰা হ'ব দেৱী দুৰ্গা। আজি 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 প্ৰথম প্ৰতিপদৰ তিথিত আমাৰ শৈলপুত্ৰীৰ ৰূপত পূজা আৰম্ভ হৈছে। সম্পূৰ্ণ দহদিনীয়া কাৰ্যসূচীৰে এই পূজা চলিব। আজি প্ৰতিপদ শৈলপুত্ৰীৰ পূজা, ঠিক তেনেকৈ প্ৰতিদিনত একোটা একোটা মাৰ ৰূপত আমি পূজা কৰোঁ। যিহেতু এই অসুৰক নাশ কৰাৰ কাৰণে ন ৰাতি মা দুৰ্গাই যুদ্ধ কৰিছিল, তাৰ বাবেই যাতে সমাজৰ শান্তি আহে, সমাজৰ মংগল হয়, সকলোবোৰ আমি চেষ্টা চলাই বছৰৰ পিছত বছৰ ৰৈ থকা এই দুৰ্গা পূজাবোৰৰ কাৰণে আমি ৰৈ থাকোঁ। গতিকে এই যিটো পূজা ভাগ আজি আৰম্ভ হ'ল, ঠিক দশমীলৈকে আমাৰ পূজা চলিব। এইপিনে ধুবুৰীৰ ঐতিহাসিক গৌৰীপুৰৰ ৰাজ পৰিয়ালতো আয়োজন কৰা হৈছে দুৰ্গা পূজাৰ। আনহাতে দুৰ্গা পূজাৰ প্ৰাকক্ষণত দেৰগাঁৱত দেখা গ'ল এক বিশেষ পৰিৱেশ। নেঘেৰিটিং চাহবাগানৰ এইসকল শ্ৰমিকে এইদৰে গ্ৰহণ কৰিলে পূজাৰ বোনাচ। শাৰদীয় বতৰত এইদৰে হাঁহি আনন্দেৰে দুৰ্গাদেৱীক আদৰিবলৈ সাজু হৈছে এতিয়া ৰাজ্যবাসী। এই শাৰদীয় দুৰ্গোৎসৱৰ সঁচাকৈ আমাৰ চাহ জনগোষ্ঠীৰ লোকসকলৰ এটা ডাঙৰ উৎসৱ, আৰু এই উৎসৱৰ ভাগিত আমাৰ অসম চৰকাৰে, বিশেষকৈ চাহ জনগোষ্ঠীৰ লোকসকলে চাহ বাগিচাত কাম কৰাৰ বাবদ অসম চৰকাৰৰ অধীনস্থ বাগিচাত 20% বোনাচ প্ৰদান কৰি আহিছে। আৰু এই বোনাচৰ সন্দৰ্ভত আমাৰ চাহ জনগোষ্ঠীৰ লোকসকলৰ ক্ষেত্ৰত এটা ডাঙৰ উৎসৱ হিচাপে যিটো দুৰ্গা পূজা পালন কৰি আহিছে, এই উৎসৱৰ আগমুহূৰ্তত যেতিয়া বোনাচ প্ৰদান কৰে, তেখেতসকলে চাহ শ্ৰমিক লোকসকলে কিন্তু উৎসাহিত হয়। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।